বঙাইগাঁওৰ কুজিয়া নদীৰ ওপৰত থকা এখন দলং দেখুৱাব বিচাৰিছোঁ। আৰু যিখন দলং প্ৰায় 5 বছৰ ধৰি অৰ্ধনিৰ্মিত অৱস্থাত আছে আৰু নিৰ্মাণ কাৰ্য এইদৰে হৈ থকাৰ ফলত সমগ্ৰ অঞ্চলত আচলতে যাতায়াতৰ সমস্যাৰ সৃষ্টি হৈছে। ইয়াৰ চিপুনচিলা চৰাপাৰাৰ কুজিয়া নদীৰ ওপৰত থকা দলং, দলংখন প্ৰায় 5 বছৰ হ'ল কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহ'ল। ঠিকাদাৰে লেহেমীয়া গতিৰে কাম কাজ কৰি থকাৰ ফলত যাতায়াতৰ অসুবিধা হৈছে। আৰু চৰাপাৰা এনে এখন গাঁও যিখন 108 সেৱা, অগ্নি নিৰ্বাপক বাহিনীৰ সেৱা, লগতে বিভিন্ন জৰুৰীকালীন সেৱাসমূহ ইয়াতে ঢুকি পোৱা নাই আৰু ছাত্ৰ ছাত্ৰীসকলেও ইয়াতে যাতায়াত কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে। স্থানীয় লোকসকল আছে, মই তেওঁলোকৰ কিছু মনৰ কথা জানিব চেষ্টা কৰিম যে আপোনালোকৰ এই দলংখন কিমান দিনৰ পৰা কেনেধৰণৰ অৱস্থাত আছে? এইটো দলং মানে 5 বছৰ হ'ল ৰানিং চলি আছে, কামটো মানে লেহেমীয়া গতিত হৈ আছে, পূৰ্ণ গতিত আগবঢ়া নাই কামটো। আমাৰ এইটো মানে চৰাপাৰা চিকুণচিলা কুজিয়া নদী বুলি কয়, এইফালে স্কুল আছে ধৰি লওক বঙাইগাঁৱত 4-5 কিলোমিটাৰ ওচৰতে, বেছি দূৰ নহয়। তাৰপিছত যাতায়াতৰ কাৰণে অসুবিধা হয়, স্কুলত যাব লাগিলে মানে ছাত্ৰ ছাত্ৰীবিলাক ঘূৰি যাব লাগে, ধৰি লওক চিটকা গাঁও চাপৰা কাটা হৈ কিনে ইফালে আহিব লগা হয় আৰু কি। ওচৰৰ মানে ৰাস্তাটো দূৰ হৈ মানে এইটো কষ্ট হৈ আছে, সেইকাৰণে আমাক ৰিস্কখন যদি সোনকালে হয় ভাল হয় আৰু। সেইটো আমি ক'ব নোৱাৰোঁ, এইটো ঠিকাদাৰৰ কি বা হেমাহি এইটো আমি ক'ব নোৱাৰোঁ। মানে ঠিকাদাৰটোৰ নাম কোমল গয়াৰী নেকি বুলি কয় এইটো আৰু কি। আচলতে যাতায়াতৰ যি সমস্যা সেয়া কিন্তু সম্ভৱ হৈ উঠা নাই, ইয়াৰ সুচল হোৱা নাই যাতায়াত পথ, আৰু যাৰ কাৰণে আচলতে ৰাইজে অসুবিধাৰ সন্মুখীন হৈছে। কি দেখিছে আপোনালোকে, কাম হয়নে নে নহয়? কামটো মাজে সময়ে কৰে আৰু এনে 2-1 দিন কৰে, আৰু বেছিদিন মানে কাম নচলে আৰু। কিহৰ কাৰণে হৈছে এইটো ক'ব নোৱাৰোঁ। মানে কিমানমান মানুহ আছে আপোনালোকৰ এই অঞ্চলত? গাঁৱত আছে ইফালে 50 ঘৰতকৈ বেছি আছে মানে। এওঁলোকৰতো যাতায়াতৰ কি ধৰণৰ অসুবিধা? যাতায়াতৰ সকলোৰে বাবে অসুবিধা হয়, যেনে স্কুলত যোৱা ছাত্ৰ ছাত্ৰীৰ বাবে, ৰাইজৰ সাধাৰণ ৰাইজৰ ভোগাবলৈ কষ্ট হৈছে। মানে ব্ৰিজটো এনে কোনো ৰকম এদি ৰাইজে কৰিছে আৰু জইচ দি পাৰ হোৱা, জইচ দি পাৰ হ'ব লাগে। এতিয়া এই বেলেগতো চাৰিচকীয়া বাহন নাই, বাইকৰ অহা যোৱা অসুবিধা, খালি চাইকেল আৰু খোজকাঢ়ি যাব পাৰে। যাতায়াত ব্যৱস্থা উন্নত কৰাৰ কাৰণে চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু দেখা গৈছে যে এই চৰাপাৰাত কিন্তু বৰ্তমানো সেই আগৰ দৰে চলিব লগা অৱস্থা চলি আছে, যিহেতু ঠিকাদাৰৰ মহিমতালী বা বিভাগীয় কৰ্তৃপক্ষই আচলতে এই যাতায়াত সুচল কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু স্থানীয় লোকে দাবী কৰিছে যে শীঘ্ৰে এই দলং, পকী দলংখন নিৰ্মাণ কৰি দিব লাগে, আৰু এওঁলোক যিহেতু একেবাৰে চহৰৰ নিকটৱৰ্তী অঞ্চলৰ লোক, কিন্তু এওঁলোকে চহৰৰ কাষত থকাৰ যি সুবিধা সেই কিন্তু তেওঁলোকে ভোগ কৰিব পৰা নাই। দুৰ্গম স্থানত থকাৰ দৰে আজিৰ দিনতো তেওঁলোকে যাতায়াত কৰিব লগা হৈছে। গতিকে স্থানীয় ৰাইজে দাবী কৰিছে যে শীঘ্ৰে এওঁলোকৰ যাতায়াতৰ সুব্যৱস্থা কৰি দি দলংখন নিৰ্মাণ কাৰ্য সম্পন্ন কৰিব লাগে।